সকলকে নমস্কার জানাইছো। আমাৰ বুনিয়াদী প্ৰশিক্ষণ কেন্দ্ৰত ক্ৰীড়া সপ্তাহ আৰম্ভ হৈছে, খেল প্ৰতিযোগিতা চলি আছে। ইয়াৰ আগতে দৌৰ খেলো হ'ল, এতিয়া চলি আছে লং জাম্প প্ৰতিযোগিতা। ছোৱালীৰো হৈছে, ল'ৰাৰো হৈছে। আমাৰ প্ৰশিক্ষণ কেন্দ্ৰটো হাউলীত অৱস্থিত আৰু এই প্ৰশিক্ষণ কেন্দ্ৰটোৰ চাৰিওফালৰ পৰিৱেশ অতি মনোমোহা। ফাগুনৰ বতৰ, মদাৰ শিমলু ফুলেৰে ভৰি পৰিছে। আমি খেল চলি থকাৰ মাজতে এই মদাৰ ফুলজোপা দেখি ফটো উঠাবলৈ আহিলোঁ। শিমলু মদাৰৰ লগতে আমৰ গছো আছে। আমৰ গছত কিমান ফুল ফুলিছে। মদাৰ ফুল ফটো উঠাৰ পিছত লৈ আহিলোঁ আৰু মদাৰ ফুলৰ পাহিবিলাক এনেকৈ আঙুলিত লগাই লৈছোঁ চিঙি চিঙি। সৰুতে আমি এইটো কাম খুব কৰিছিলোঁ, ফাগুন মাহত যেতিয়া মদাৰ ফুল ফুলিছিল। এতিয়া কিন্তু পাহিবিলাকত ঠোঁ লগাই লগাই আঙুলিত লগাই লৈছিলোঁ, দীঘল নখ বনাইছিলোঁ। এতিয়া অৱশ্যে ঠোঁ লগোৱা নাই, এনেই লগালোঁ। মদাৰ ফুলৰ পৰা কাণফুলিও বনাব পাৰি। এতিয়া আমাক খাদ্য বিতৰণ কৰিব, গুড় দিব। এইটো হৈছে দ্বিতীয় দিনাৰ খেল। ছোৱালীৰ ওজন দলিয়া প্ৰতিযোগিতা চলি আছে। ছোৱালীৰ টেকেলি ভঙা প্ৰতিযোগিতা। টেকেলি অৱশ্যে নাই, ভগা বাল্টি এটাকে ইয়াতে থৈ দিয়া হৈছে।